welcome back to my channel Gandhi Vlog. I hate to start. I'm going to Guwahati. I'm going to start the video. I'm going to Guwahati. I'm going to start the video. The bullock, I mean, so what did bullock store? I'm a man of sensei, Gary, I go, I'm a sensei, a bullock, bullock the store, yummy. Now, what did you say, bullock? I don't care, store me. I hate Kibata, the Gabaloon, I'm good to Harigulu, I don't eat yummy Kabolo, you do the store, my name, give up, place an egg, and the yummy Kabolo, you do. I'm like it. It's a high dining double against the water. It has the worst that I've seen. Kick over. I'm a mother. I'm a story. It's a high dining. I'm a high dining. I'm a high dining. I'm a high dining. I'm a high So, আপোনালকে লাইট বনুৱা দেখিছে না মানে ইয়াতে লাইট বনাই দস্ত আৰু তেনতে ব আমি এতিয়া খুমাই যাও বলক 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 দস্ত বলক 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 তো নাম দোকানখনৰ ইয়াত হেৰ স্ট কৰিডৰ দে খুমাই আহি কে পাই দস্ত এখন দোকান এসা আৰু ইয়াতে স্ট এলইডি আৰু পৰ সব বস্তু পাই মানে কি কি দেখাইছে বলক ইয়াতে সব বস্তু পাইনে হ্যাঁ আমাৰ সতে এলডি বাল বানুৱা মেশিন গো আৰু ৰ মেটেৰিয়েল জিকটা আছে সবকটা পাই যায় আৰু বানুৱাৰ প্ৰসেছটো আমি হিকাই দিও আৰু মোটামুটি এজন মানুহে মোটামুটি একদম কম বাজেটৰ পৰা কম বাজেটৰ পৰা এই বিজনেসটো ষ্টার্ট কৰিব পাৰে এনে আপোনাৰ মোটামুটি 6100 ৰ পৰা ষ্টার্টিং কৰি দিব পাৰে কিন্তু ধৰক আপুনি 10-15000 মান লৈ আহিলে তেতিয়া 4-5টা কোৱালিটি মিলাই গৈ তেতিয়া মার্কেটিং কৰা সুবিধা পাই যাব আৰু এলইডি বাল্ব যিমান আছে আপোনাৰ 0.5 ৱাটৰ পৰা 24 ৱাটৰলৈ বনাব পাৰিব ইয়াৰ ডাঙৰ জিকট আছে ৰেডি পাই যায় হোলসেল ৰেটত আৰু আমাৰ পৰা লৈ গৈ আকৌ হোলসেল কৰিব পাৰিব আৰু এনেকা বডি পাই যাব আপোনাৰ বডি এনেকা তাহে আপোনাৰ বডি বু পাই যাব আৰু ব্লেক এইফালে জেনেৰাল ভেৰাইটি ডিজাইনৰ আছে বহুত কিবা আছে এনেকা 0.5 ৱাটৰ মানে লাইটৰ গোটেইখিনি সামগ্ৰী পাই যায় মানে ইয়াতে গোটেইখিনি বস্তুৱে আছে মানে দস্ত এইখন লাইটৰ দোকান ইয়াতে মানে লাইটৰ সব সামগ্ৰী পাই যায় মানে সব বস্তুৱে আছে দিয়ক দস্ত ইয়াৰে পৰা বস্তুখিনি লৈ যায় মানে কম দামতে এটা নিজাকে এটা বিজনেছ আৰম্ভ কৰিব পাৰে হয়নে ইয়াৰে পৰা বস্তুটো লৈ যায় মানে আৰু দাদাহঁতে বস্তু শিকায়ো দিয়ে কেনেকুৱাকৈ বনাই পুৰা এইটো যে শিকাই দিয়ে এতিয়া চাই থাকক এটা বনাই দেখাব চাই থাকক প্ৰথম এনেকা ড্ৰাইভাৰ পাই যায় ড্ৰাইভাৰটো বডিৰ ভিতৰত হামাই দিয়ে এনেকা হামাই আৰু এইফালে এটা বিটুইন দি কেপ বুলি কয় এটো জাস্ট এটো ইয়াতে ভিতৰত হামাই দিয়ে হামোৱাৰ পিছত এনেকা বেণ্ড কৰি দিয়ে ৱায়াৰবোৰ ওলাই যায় এনেকা বেণ্ড কৰি দিয়ে বেণ্ড কৰি দিয়ে এতিয়া জ্বালাই কৰিব লাগিব এতিয়া আমি তাতে গুচি যাম তাতে গৈ জ্বালাই কৰি যাম তো চাইডটো জ্বালাই কৰি দিয়ে এতিয়া জ্বালাই কৰি দিব আমি আর একটা মেশিনত যাব লাগিব এই মেশিনত গৈ এইটো প্রেসিং কৰিব লাগিব
তো আপোনালোকক তো দেখালোৱে, কিন্তু আপোনালোকে দোকানক যাব, তেতিয়া দাদাহঁতে ভালকে বুজাই দিব। এইটো এটা কমপ্লিট হৈ গ'ল, এতিয়া জ্বলাই চাম জ্বলে নেকি না চাইলো। আহিলে আমি এল ই ডি বাল্ব বনোৱাৰ মেচিন বোৰ পাই যাব, আৰু মেটেৰিয়েল যি ৱাৰ্ডৰ লাগে পাই যাব, আৰু বনোৱাৰ প্ৰচেছটো আমি দেখাই দিম। এইটো 10 মিনিট মান টাইম লাগে, আৰু মোটামুটি একদম কমৰ পৰা কম বাজেটৰ পৰা এটা বিজনেছ ষ্টাৰ্ট কৰিব পাৰে। আজি চাই লওক আপোনালোকে এইটো দিয়ে কণ্টেক্ট কৰিব পাৰে। এইখন এল ই ডি বাল্বৰ দোকান, ইয়াতে সোমবাৰ খোলাই থাকে কিন্তু ৰবিবাৰে দোস্ত বন্ধ থাকে। বাৰ্গাৰ খাওঁ দিয়ক দোস্ত, ইয়াৰ দাদাহঁতে বাৰ্গাৰ আনি দিলে দোস্ত, এতিয়া খাম। এইটো স্বাগত দোস্ত বাৰ্গাৰ, আৰু থেংক ইউ, এতিয়া খাওঁ দিয়ক। আজি আহিলেও আহি বহুত ভাল লাগে। তো গুৱাহাটীতে আছে এইখন দোকানৰ নামটো কি? হিন্দুস্তান এল ই ডি ৰ' মেটেৰিয়েল ষ্ট'ৰ, গুৱাহাটী গণেশগুৰি গণেশ মন্দিৰৰ ওচৰত। এইটো কমাৰ্চিয়েল বুলি কমপ্লেক্স আছে, এই কমপ্লেক্সৰ কাষত। আৰু ইয়াতে আহিব গুৱাহাটীৰ প্ৰথমখন, আৰু আৰু একদম মজা লাগিছে ইয়াতে। আৰু আপোনাৰ কেনেকুৱা লাগিছে? আজি ভিডিঅ'টো এইখিনি সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব লাগে, মা চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই দোস্ত, আৰু ইয়ালৈও আহিব, আৰু মোকো মৰম দি থাকিব। বাই বাই দোস্ত, বাই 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 বাই।